চ' এইটো নতুন চেনেল, এইটো চেনেলত মই ব্লগ দিম আৰু যি টি ভিডিঅ' দিম, আৰু এই চেনেলটো সদায় পাৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব। আৰু এইটো কি পায় কেইবছৰ পিছত পায় মই ভিডিঅ' নাজানো, এইটো বনাই থৈছোঁ আৰু এইটো চেনেলত, আৰু এই চেনেলটো ডিছক্ৰিপশ্যনত এইটো চেনেলৰ মই লিংক থাকিব, আৰু লাইক কৰিব। থেংক ইউ ছ' মাছ।